আপোনাৰ পৰা কোনো লোকে উৎকোচ বিচাৰিছে নেকি নতুবা সরকারি কর্মচারী আপোনাৰ পৰা যিকোনো কামৰ বাবে ধন বিচাৰিছে নেকি যদি ধন বিচাৰিছে তেন্তে আপুনি চুপ নাথাকিব আপোনাৰ অকণমান সাহসৰ প্ৰয়োজন আপুনি সিধাই ফোন কৰক ছয়টা বিশেষ নম্বৰত আপুনি ছয়টা বিশেষ নম্বৰ লিখি লওক বা স্ক্ৰিনশ্বট ৰাখক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে বিশেষ ছয়টা নম্বৰে আপোনাৰ এটা ফোনে গ্ৰেপ্তাৰ কৰিব পাৰে খুচকৰ কৰ্মচাৰী আৰু প্ৰশাসনৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব কৰ্মচাৰীৰ বিৰুদ্ধে কিন্তু কি হে বিশেষ ছয়টা নম্বৰ কেনেদৰে আপুনি মনত ৰাখিব এই মুহূৰ্তত আমি সবিশেষ তথ্য লৈ অহাৰ চেষ্টা কৰিছোঁ ছয়টা নম্বৰে যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে কোনো লোকে যদি উৎকোচ বিচাৰিছে আপুনি উচিত শিক্ষা দিবলৈ সাজু হওক ৰাজ্যত দুৰ্নীতিগ্ৰস্ত শ শ লোকে অতিষ্ঠ কৰিছে সাধাৰণ জনতাক আপোনাৰ এটা ফোন কলে জেললৈ নিয়াব পাৰে খুচখোৰ বিষয়া কৰ্মচাৰীক মাটি বাৰী কাম দ্বিতীয় অথবা অন্য কাৰ্যালয়ত যদি ধন বিচাৰিছে তেন্তে আপুনি অভিযোগ দিয়ক টোল ফ্ৰী নাম্বাৰ 1800-345-3767 হোৱাটছআপ নাম্বাৰ 6026901243 নিয়ন্ত্ৰণ কক্ষৰ নাম্বাৰ 03612462295 আৰক্ষী অধীক্ষকৰ প্ৰথমটো নাম্বাৰ 6026903481 আৰক্ষী অধীক্ষকৰ আৰু এটি নাম্বাৰ হৈছে 6026903483 লগতে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নাম্বাৰ হৈছে 6026903418 বিশেষ ছয়টা নাম্বাৰ মুকলি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা যিকোনো মুহূৰ্তত আপুনি ফোন কৰিব পাৰিব যদি আপোনাক অতিষ্ঠ কৰিছে কোনো লোকে এটা চহীভাৱে যদি আপোনাৰ পৰা ধন বিচাৰিছে চৰকাৰী কৰ্মচাৰীয়ে তেন্তে আপুনি চিধাই অভিযোগ দিব পাৰিব যদি ধন লোৱাজন যিমান দোষী ধন দিয়াজনো সিমানেই দোষী বুলি কোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা গতিকে আপুনিও সেই ভুলটো নকৰিব যদি আপোনাৰ সন্মুখত তেনেধৰণৰ ঘটনা সংঘটিত হৈছে কোনো যদি চৰকাৰী বিষয়ে আপোনাৰ পৰা উৎকোচ বিচাৰিছে যিকোনো কামত চৰকাৰী অফিচতে হওক দ্বিতীয় অথবা অন্য কাৰ্যালয়ত মাটি বাৰীৰ কাম কাজত যদি আপোনাৰ পৰা কোনো লোকে উৎকোচ বিচাৰিছে তেন্তে আপুনি অলপো টাইম নৰব আপুনি চিধাই অভিযোগ দিয়ক আপুনি মাত্ৰ ফোন কৰক এই ছয়টা নম্বৰত টোল ফ্ৰী নাম্বাৰ দিয়া হৈছে হোৱাটছআপ নাম্বাৰ দিয়া হৈছে আৰক্ষী অধীক্ষকৰ নাম্বাৰ দিয়া হৈছে অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নাম্বাৰ দিয়া হৈছে 24 ঘণ্টাই এভেইলেবল এই নাম্বাৰকেইটা একটিভ থাকিব নাম্বাৰকেইটা আপুনি যিকোনো মুহূৰ্তত ফোন কৰিব পাৰিব আৰু আপোনাৰ মাত্ৰ এটা ফোন কলে জেললৈ নিয়াব পাৰে খুচখোৰ বিষয়া কৰ্মচাৰী গতিকে যদি আপুনি এনেধৰণৰ দুৰ্নীতি দেখিছে যদি আপোনাৰ চকুৰ সন্মুখত এনেধৰণৰ ঘটনা হৈ আছে তেন্তে আপুনি চিধাই অভিযোগ দিয়ক এই ছয়টা বিশেষ নাম্বাৰ আপুনি ছেভ কৰক দুৰ্নীতিগ্ৰস্ত শ শ লোকে এতিয়া সাধাৰণ জনতাক অতিষ্ঠ কৰিছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে কিন্তু আপুনি এটা মাত্ৰ যদি ফোন কৰে তেন্তে সেই লোকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব হয়তো ৰাজ্যত এনেধৰণৰ ঘটনা কমি আহিব গতিকে আপুনি এগৰাকী নাগৰিক হিচাপে আপোনাৰ এয়া দায়িত্ব আপুনি প্ৰশাসনক এই কথা জনাব লাগিব যদি আপোনাৰ চকুৰ সন্মুখত এনেধৰণৰ ঘটনা সংঘটিত হৈছে যদি আপোনাৰ আত্মীয় বা আপোনাৰ বন্ধুবৰ্গই এনেধৰণৰ ঘটনাৰ সন্মুখীন হৈছে তেন্তে আপুনি এই নাম্বাৰকেইটা তেওঁলোকলৈ শ্বেয়াৰ কৰক আৰু এই মুহূৰ্তত আমি সবিশেষ তথ্য জনাম আপুনি নাম্বাৰকেইটা লিখি ৰাখিব আমি সবিস্তাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম চিধাই খুচখোৰ কৰ্মচাৰীক জেলত ভৰাব অৰ্থাৎ আইন কঠোৰ হৈছে এতিয়া ৰাজ্য চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা বিশেষ ছয়টা নম্বৰ মুকলি কৰা হৈছে আমি এই মুহূৰ্তত ডেস্কলৈ আহিব বিচাৰিম ডেস্কত আহি আপোনালোকক সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম কি নম্বৰ আপুনি মনত ৰাখিব আৰু কেনেদৰে আপোনাক সহায় কৰিব আপুনি এই ছয়টা বিশেষ নম্বৰ দেখি আছে এই ছয়টা নম্বৰ আপুনি ছেভ কৰক মই জুম কৰিবলৈ অনুৰোধ জনাম যিহেতু আমি এই মুহূৰ্তত সেই ছয়টা বিশেষ নম্বৰ আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনাৰ পৰা কোনো চৰকাৰী বিষয়া অথবা কৰ্মচাৰীয়ে উৎকোচ বিচাৰিছে নেকি যদি বিচাৰিছে তেন্তে অনুগ্ৰহ কৰি যোগাযোগ কৰক এই বিশেষ নাম্বাৰকেইটাত কি নাম্বাৰ আছে আমি জনাম আপোনালোকক প্ৰথম নাম্বাৰটো হৈছে হোৱাটছআপ নাম্বাৰ 6026901243 আপুনি হোৱাটছআপ কৰিব পাৰিব আৰু হোৱাটছআপত এটা বিশেষ সুবিধা আছে আপুনি কেৱল মাত্ৰ ইনফৰ্মেশ্যনে নহয় আপুনি
ডিটেইলস সহকারে তা দিব পারিব যদি কোনো লোকে কোনো সরকারি কর্মচারী আপোনাৰ পৰা ধন বিচাৰিছে বা উৎকুজ বিচাৰিছে হেই লোক গৰাকীৰ ফটো বা হেই লোক গৰাকীৰ ভিডিও লৈ আপুনি WhatsAppত প্ৰেৰণ কৰিব পাৰিব গটিকে সুবিধাজনক কৰি দিয়া হৈছে এই 6026901240 নম্বৰটো আপুনি এই মুহূৰ্তত লিখি লওক বা স্ক্ৰিনশ্বট ৰাখক যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে এই বিশেষ নম্বৰটোৱে এটা টোল ফ্রি নাম্বার দিয়া হৈছে যিকোনো মুহূৰ্তত আপুনি ফোন কৰিব পাৰিব 24 ঘণ্টাই এভেলেবল হয় নাম্বারটো আপুনি নাম্বারটো লিখি লওক 1800 3453767 এই বিশেষ নাম্বারটোত আপুনি ফোন কৰি আপুনি অভিযোগ দিব পাৰিব যদি আপোনাৰ লগত কোনো এনে ধৰণৰ ঘটনা সংঘটিত হৈছে যদি কোনো লোকে আপোনাৰ পৰা উৎকুজ বিচাৰিছে নিয়ন্ত্ৰণ কক্ষৰ নাম্বার আৰু এটি নাম্বার মুকলি কৰা হৈছে 03612462295 এই বিশেষ নাম্বারটো আপুনি লিখি লওক নিয়ন্ত্ৰণ কক্ষৰ নাম্বার আপুনি যিকোনো মুহূৰ্তত আপুনি ফোন পাব এই বিশেষ নাম্বারটোত আৰু অভিযোগ দিব পাৰিব লগতে আৰক্ষী অধীক্ষকৰ এটা নাম্বার প্ৰথমটো হৈছে 6026903481 এই নাম্বারটো আপুনি মনত ৰাখক এয়া হৈছে আৰক্ষী অধীক্ষকৰ নাম্বার আপুনি যিকোনো মুহূৰ্তত এই নাম্বারটো ফোন কৰিব পাৰিব যদি আপোনাৰ পৰা কোনো চৰকাৰী বা চৰকাৰী কৰ্মচাৰীয়ে উৎকুজ বিচাৰিছে মাটি বাৰী কামতে হওক বা এটা সহিৰ বাবতে হওক আপোনাৰ পৰা যদি উৎকুজ বিচাৰিছে তেন্তে আৰক্ষী অধীক্ষকৰ এই বিশেষ নাম্বারটো আপুনি ফোন কৰিব পাৰিব নাম্বারটো আপুনি লিখি লওক আৰক্ষী অধীক্ষকৰ আৰু এটি নাম্বার মুকলি কৰা হৈছে যদি এই নাম্বারত আপুনি ফোন নাপায় তেন্তে এই নাম্বারটোত আপুনি ফোন কৰক 6026903483 6026903483 এই বিশেষ নাম্বারটো আপুনি সেভ কৰক যদি এই নাম্বারটো ফোন পোৱা নাই আপুনি এই নাম্বারটো ফোন কৰক লগতে যদি এই নাম্বারটো আপুনি ফোন পোৱা নাই তেন্তে আপুনি অতিরিক্ত আৰক্ষী অধীক্ষকৰ নাম্বারত ফোন কৰক নাম্বারটো হৈছে 6026903418 এই বিশেষ নাম্বারটো আপুনি সেভ কৰক এই যে ছয়টা নাম্বার মুকলি কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা এই বিশেষ ছয়টা নাম্বারে আপোনাক যিকোনো মুহূৰ্তত সহায় কৰিব পাৰে আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেধৰণৰ ঘটনা সংঘটিত হৈয়ে থাকে বিভিন্ন লোকে উৎকুজ বিচাৰে চৰকাৰী কৰ্মচাৰীয়ে উৎকুজ বিচাৰে আপুনি উপায়বিহীন হৈ ধন দিবলগীয়া হয় যদি যিহেতু কামখিনি সোনকালে হ'ব লাগে আৰু যাৰ বাবে আপুনি সেই ধন দিয়ে কিন্তু ধন লোৱাজন যিমান দুখী ধন দিয়াজনো কিন্তু সিমানেই দুখী বুলি কোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা গতিকে এই ছয়টা বিশেষ নাম্বাৰ মুকলি কৰা হৈছে আপোনাৰ বাবে আপোনাৰ সহায়ৰ বাবে যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে এই বিশেষ ছয়টা নাম্বাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপুনি লিখি লওক অতি শীঘ্ৰে যিকোনো মুহূৰ্তত আপোনাক সহায় কৰিব পাৰে লগতে আপুনি যদি ফোনত পোৱা নাই আপুনি যদি ফোন যোগে অভিযোগ দিব পৰা নাই তেন্তে আৰু এটা সুবিধা আছে আপুনি ইমেইল যোগে তাত অভিযোগ দিব পাৰিব complaints.vsc@gmail.com আপুনি complaints.vsc@gmail.com গৈ আপুনি অভিযোগ দিব পাৰিব আৰু চৰকাৰৰ তৰফৰ পৰাই বিশেষ নাম্বাৰ মুকলি কৰা হৈছে ইমেইল আইডি মুকলি কৰা হৈছে গতিকে আপোনাৰ বাবে সুবিধাজনক যিকোনো মুহূৰ্তত আপুনি অভিযোগ দিব পাৰিব টুইটাৰ যোগে আপুনি অভিযোগ দিব পাৰিব ইমেইলৰ যোগে অভিযোগ দিব পাৰিব লগতে টুইটাৰ যোগে @dearvsc আৰু আছাম এই এনেদৰে আপুনি টুইট যোগে আপুনি অভিযোগ দিব পাৰিব যিকোনো মুহূৰ্তত আপোনাৰ অভিযোগ তেওঁলোকে মানিব আৰু তাৰ পাছত সেই ব্যক্তিগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলি কোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা হোৱাটছআপ যোগে আপুনি ফটো প্ৰেৰণ কৰিব পাৰিব আপুনি ভিডিঅ' প্ৰেৰণ কৰিব পাৰিব যদি আপোনাৰ পৰা কোনো চৰকাৰী বিষয়াই বা কৰ্মচাৰীয়ে উৎকুজ বিচাৰিছে অনুগ্ৰহ কৰি আপুনি এই নাম্বাৰকেইটা যোগাযোগ কৰক ইমেইল কৰক টুইট কৰক আপুনি যেনেদৰেই পাৰে তেনেদৰে আপুনি অভিযোগ দিয়ক মুঠৰ ওপৰত তাৰপাছত সেই লোকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাটো চৰকাৰৰ দায়িত্ব আৰু প্ৰশাসনৰ তৰফৰ পৰা এতিয়া কঠোৰ হৈছে ৰাজ্য চৰকাৰ এতিয়া কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে গতিকে এই মুহূৰ্তত আমি আপোনালোকক জনাইছোঁ এই ডাঙৰ খবৰটো আৰু পুনৰবাৰ আমি হাফ প্লেট মাধ্যমত এই খবৰটো জনোৱাৰ চেষ্টা কৰিম আৰু এটা ডাঙৰ খবৰ জনাইছো এই মুহূৰ্তত যদি আপোনাৰ পৰা কোনো লোকে উৎকুজ বিচাৰিছে তেন্তে মনত ৰাখক ছয়টা বিশেষ নাম্বাৰ ছয়টা বিশেষ নাম্বাৰে আপোনাক যিকোনো মুহূৰ্তত সহায় কৰিব পাৰে কোনো লোকে উৎকুজ বিচাৰিছে যদি আপুনি চিধাই অভিযোগ দিয়ক আপুনি আপোনাৰ মাত্ৰ অলপ সাহসৰ প্ৰয়োজন আপুনি এই বিশেষ ছয়টা নাম্বাৰত ফোন কৰক ৰাজ্যত দুৰ্নীতিগ্ৰস্ত হয় লোকে অতিষ্ঠ কৰিছে সাধাৰণ জনতাক আৰু আপোনাৰ এটা মাত্ৰ ফোন কলে জেললৈ নিয়াব পাৰে ঘোষখোৰ কৰ্মচাৰীক কাম বা দ্বিতীয়ৰ কাম কাজতেই হওক যদি আপোনাৰ পৰা কোনো চহীৰ বাবদ যদি টকা বিচাৰিছে তেন্তে আপুনি চিধাই অভিযোগ দিব পাৰিব হোৱাটছআপ নাম্বাৰ মুকলি কৰা হৈছে নিয়ন্ত্ৰণ কক্ষৰ নাম্বাৰ মুকলি কৰা হৈছে টোল ফ্ৰী নাম্বাৰ মুকলি কৰা হৈছে আৰক্ষী অধীক্ষকৰ নাম্বাৰ মুকলি কৰা হৈছে তিনিটাকৈ ইমেইল যোগে আপুনি অভিযোগ দিব পাৰিব লগতে টুইট যোগে আপুনি অভিযোগ দাখিল কৰিব পাৰিব আৰু যদি আপুনি অভিযোগ দাখিল কৰে চিধাই একশ্যন লোৱা হ'ব সেই লোকগৰাকীৰ বিৰুদ্ধে গতিকে এই মুহূৰ্তত আমি জনাই আছো এই ডাঙৰ খবৰটো আৰু ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত পুনৰবাৰ তথ্য দিয়াৰ চেষ্টা কৰিম
আৰু ছয়টা বিশেষ নম্বৰে আপোনাক যিকোনো মুহূৰ্তত সহায় কৰিব পাৰে কোনো লোকে যদি উৎকোচ বিচাৰিছে আপোনাৰ পৰা আপুনি উচিত শিক্ষা দিবলৈ সাজু হওক ৰাজ্য দুৰ্নীতিগ্ৰস্ত হহ লোকে এতিয়া অতিষ্ঠ কৰিছে সাধাৰণ জনতাক আপোনাৰ এটা মাত্ৰ ফোন কলে জেললৈ নিয়াব পাৰে খুজকৰ কৰ্মচাৰীক মাটি বাৰী কামতে হওক বা দ্বিতীয় অথবা যিকোনো কামত হওক আপুনি যদি এটা মাত্ৰ ফোন কৰে তেতিয়া সেই লোকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে এটা হোৱাটছআপ নম্বৰ মুকলি কৰা হৈছে আৰু সেই হোৱাটছআপত আপুনি ফটো প্ৰেৰণ কৰিব পাৰিব ভিডিঅ' প্ৰেৰণ কৰিব পাৰিব সেই লোকগৰাকীৰ যিগৰাকী লোকে আপোনাৰ পৰা উৎকোচ বিচাৰিছে তেতিয়া সেই লোকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব ছয়টাকৈ বিশেষ নম্বৰ মুকলি কৰা হৈছে আৰু এই ছয়টা বিশেষ নম্বৰ আপুনি এতিয়াই ছেভ কৰক।